বাংলাদেশত আমাৰ হিন্দু ল'ৰা এজনক মাৰি মানে হত্যা কৰিছে কিমান নিকৃষ্ট কিমান জঘন্য হত্যাকাণ্ড মানে আপুনি মানে ভিডিঅ'টো দেখিলে মানে আপোনাক হাত পেটলৈ নাযাব টোপনি নধৰিব মানে এনেকুৱা এটা মানে ঘটনা ঘটন সকলোতকৈ ডাঙৰ ভুলটোৱে হিন্দু হিন্দু ল'ৰাৰ কাৰণে কি ভুল কৰিছিলে হিন্দু ল'ৰা এজন কি ভুলৰ কাৰণে এনেকৈ এনেকৈ নিৰ্দিষ্ট জঘন্য হত্যাকাণ্ড জানো কৰিব পাৰে জানো অসুৰ এইবিলাক এইবিলাক মানুহ নহয় এইবিলাক দানৱ অসুৰ উলংঘ কৰি আধা মৰা কৰি গছত ওলোমাই কিবা তেল ঢালি কিনি জ্বলাই দিছোঁ ভিডিঅ'টো চালে আপোনাৰ মানে কি কম মানে ভাষা নাই মানে আজি বাংলাদেশত হিন্দু ল'ৰা এটা এনেকুৱা ঘটিছে হিন্দু মহিলাই তাত কি কৰিব মানে হিন্দু মহিলাসকলক কি কৰিব মানে তাত হিন্দু যদি মতা মানুহক যদি তাত তেনেকৈ মানে হত্যা কৰিছে মানে হে ইছলাম ধৰ্মী মানুহবিলাকে আজি কওক যে আমাৰ ধৰ্ম শান্তিৰ ধৰ্ম আজি অসমত থকা মুছলিম সম্প্ৰদায়ৰ মানুহবিলাকে কওক যে শান্তি ধৰ্ম বুলি ক'ব পাৰিবনে ভিডিঅ' বনাই দিয়ক আজি সিহঁতক য'তে পাই ত'তে মাৰিব লাগে খেদিব লাগে বাংলাদেশলৈ আজি বাংলাদেশত এনেকুৱা ঘটনা ঘটিল লগতে মই এইটো কওঁ যে অসমত যদি কংগ্ৰেছ চৰকাৰ হৈ যায় অসমতো এনেকুৱা ঘটনা ঘটিবলৈ কিন্তু বেছি দিন নালাগে আৰু সিহঁতে এনেকুৱা ঘটনা ঘটাবলৈ মানে সিহঁতৰ কাৰণে স্বাভাৱিক হৈ পৰিব হিন্দু মানুহ সকলো এক একগোট হ'বলৈ হ'ল আৰু বাংলাদেশী মুছলিম খেদিবলৈ হ'ল কথাটো মনত ৰাখিব আৰু নহ'লে এদিন অসমত এনেকুৱা ঘটনা ঘটিবলৈ কিন্তু সহজ হৈ পৰিব সিহঁতৰ কাৰণে